আজি আমাৰ নামঘৰ প্ৰতিষ্ঠা হোৱা ৰাতিলৈ ভাওনা আভাস আছে, এপাক মাৰিবা। অ' হ'ব হ'ব দে। ঐ, ইমান টকা ক'ত পায়? একেবাৰে হাৰলি লৈ আহিছে। কিয়, সিদিনা মাতি বেচা নাই? ঐ পৰ, কি তহঁতৰ ভাওনাৰ নিউজ ওলাইছে? ভাওনাৰ নিউজ? বৰ ভাল কথা হৈছে এইবোৰ, বুজিছ? তহঁতে একেৰাতিতে বহুত ফেমাছ হৈ গলি ৰে। কি কথা কৈ আছে এইবোৰ? হয় দে, ইমানবোৰ খামখিয়ালি আৰু খোৱা কামৰ কি প্ৰয়োজন? আমি অসমীয়াখিনিয়ে অসমীয়া জাতিৰ মৰ্যাদা ৰক্ষা কৰিব লাগিব, নহ'লে আমাৰ গুৰুজনাৰ গৰিমা আৰু সপোন দুয়োটাই ৰখাতলৈ যাব। তই কি ক'ব বিচাৰিছ? আমাৰ গুৰুজনাৰ সপোন কি তই মই আমি এই দুই চাৰিজনক লৈ? তেওঁৰ সপোনটোক বুজিবলৈ হ'লে প্ৰথম আমি তেওঁক বুজিব লাগিব। ঠিকেই, এই সপোনটো গোটেই বৃহত্তৰ অসমীয়া জাতিক লৈ আছিলে। তাত মুছলমানৰ চানখাই, গাৰু গোবিন্দ আৰু নগাৰ নৰোত্তম আছিলে। কিয়, মিৰিৰ পৰমা, কৈৱৰ্তৰ পূৰ্ণানন্দ, কছাৰীৰ ৰমাই আৰু কাৰ্বিসকলৰ জয়হৰিওতো আছিলে, লগতে আহোমসকলৰ নৰহৰি, ব্ৰাহ্মণৰ হৰিদেৱ, সকলোতো একেলগে একত্ৰিত হৈ আছিলে। গতিকে আমি বুজিব লাগিব যে গুৰুজনাৰ সপোনটো পূৰ্ণাংগৰূপে সফল কৰিবলৈ হ'লে প্ৰথমে আমি আমাৰ মনটো বহল কৰিব লাগিব। ঐ ঐ, মানুহ আহিছে। মানুহটা ভালনে? আছো আছো আছো, ভালে আছা তহঁত? ভালে ভালে। কালি তহঁতৰ গাঁৱৰ নিউজটো শুনিলোঁ, বৰ বেয়া লাগিল। হয় মানৱদা, আমাৰ জাতিটো জানো কেনি গৈ আছে। জাতিটোৰ কথা ক'বলৈ গ'লে বিপ্লৱ, বিপ্লৱ ৰাস্তা পদূলিত নহয়, বিপ্লৱ পথাৰত কৰিব লাগিব। হৌৰা ডেকা ল'ৰা, তোমাকেই কৈছোঁ, যদি মাটিয়েই নাথাকে জাতিটো থাকিব জানো? সাৱধান কিন্তু। আপলি আহ আহ, ই যে ই গোটেই ফাৰ্মখন ঘূৰি ফুৰে মোৰ। বহুতকেইটা আহিলি যদি ভাতকেইটা খাই যাবি, ব'ল একেলগে ভাতকেইটা খাওঁ। আহ পাপলি আহ, বুঝছ, গুৰুজনাই গঢ়ি থৈ যোৱা অসমীয়া জাতি আজি সংকটৰ গৰাহত। ভূপেন মামাই অত কষ্ট কৰি জাতিটোৰ কাৰণে যুঁজিছিল, কেইজন অসমীয়াই বুজি পালে? কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম। তুমিয়েই গঢ়িলা, তুমিয়েই গঢ়ালা, আমি জাতি অসমীয়া।
সত রহিয়া দেখায়া জগতে